প্ৰতি প্ৰসন্ন হৈ নাই আৰু অসমৰ মানুহৰ ভাষা কৃষ্টি সংস্কৃতি আমাৰ ৰাজনৈতিক ভৱিষ্যত আমাৰ ভাষিক সাংস্কৃতিক অৰ্থনৈতিক ভৱিষ্যত সকলো নিহেক কৰি এই জাতিপতি আইনখন তেওঁলোকে অসমৰ ওপৰত জাপি দিছে আমি অসমৰ ৰাইজে ইতিমধ্যে এই কথা স্পষ্ট ৰূপত কৈছো যে আমি এই আইনখন কোনো কাৰণতে কেতিয়াও অসমৰ ৰাইজে গ্ৰহণ কৰা নাই আজিও গ্ৰহণ কৰিব নোৱাৰে কাৰণ ইতিমধ্যে এই সম্পৰ্কত অসমৰ ৰাইজে গণসংগ্ৰামৰ যোগেদি শক্তিশালী ৰূপত স্পষ্ট ৰূপত দিল্লীক এটাই বাৰ্তা দি দিছে যে বিদেশী নাগৰিকৰ সমস্যাৰ ভয়াৱহতাই অসমৰ সমাজ জীৱনক এটা ভয়াৱহ পৰিৱেশৰ মাজলৈ ঠেলি দিছে আজি আমি অসমৰ ৰাইজ ৰাজনৈতিকভাৱে আমি আজি একেবাৰে নিহেক হোৱাৰ পথত আমি উপনীত হৈছোঁ অবৈধ বিদেশী আগ্ৰাসনৰ ফলত আমাৰ ভাষা কৃষ্টি সংস্কৃতি মাটি ভেটি এইবোৰ সকলো নিহেক হোৱাৰ এটা পৰিৱেশৰ মাজলৈ এতিয়া গতি কৰিছে গতিকে তেনেকুৱা এটা পৰিস্থিতিত অসমৰ ৰাইজৰ সকলো ধৰণৰ কথা বতৰা গণ আন্দোলন গণ সংগ্ৰাম মানুহৰ ত্যাগ শ্বহীদৰ আত্মত্যাগ সকলো তেওঁলোকে উপেক্ষা কৰি আজি কাখন তেওঁলোকে অৱশেষত বলবৎ কৰিলে গতিকে এই ক্ষেত্ৰত আমি আজি স্পষ্টভাৱে কওঁ খুজিছোঁ যে অসমৰ ৰাইজে কা মনা নাছিল কা মনা নাই আৰু কা কেতিয়াও কোনো কাৰণতে এই আইনখন আমি কেতিয়াও মানি নলওঁ মানিব নোৱাৰোঁ এতিয়া আপোনালোকে সকলোৱে জানে যে আমাৰ যিসকল নেতা আছিলে যিসকল নেতাই এই কাখনৰ বিৰোধিতা কৰিব লাগিছিল তেওঁলোকেও এই কাখনৰ সমৰ্থনত তেওঁলোকে উঠি পৰি নামিছে মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইসকলে দিল্লীৰ ওচৰত নিৰ্লজ্জভাৱে আত্মসমৰ্পণ কৰি কাৰ পক্ষত থিয় দিলে কেৱল মাত্ৰ নিজৰ গাদী ৰক্ষা কৰিবৰ কাৰণে অসম মাতৃৰ সুৰক্ষিত ভৱিষ্যতৰ কথা নাভাবি কেৱল মাত্ৰ নিজৰ স্বাৰ্থ নিজৰ আসন ৰক্ষা নিজৰ গাদী ৰক্ষা কৰিবৰ কাৰণে দিল্লীৰ ওচৰত পদলেহন কৰি এগৰাকী চাবি দিয়া পুতলাৰ দৰে নিৰ্লজ্জভাৱে এই আইনখনৰ সমৰ্থন কৰিলে গতিকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ক্ষেত্ৰত তেওঁলোকে এক ভয়ংকৰ জাত অপৰাধত তেওঁলোকে অপৰাধী গতিকে আগন্তুক দিনসমূহত অসমৰ সমাজ জীৱনত অসমৰ ৰাইজে তেওঁলোকক জাতিটোৰ প্ৰতি তেওঁলোকে প্ৰতাৰক হিচাপে বিশ্বাসে সকলোৱে মনত ৰাখিব এগৰাকী জাতিটোৰ খলনায়ক হিচাপে অসমৰ ৰাইজে তেওঁলোকক মনত ৰাখিব গতিকে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা তেওঁলোকে এটা জাতীয় অপৰাধ তেওঁলোকে পৰিগণিত কৰি তেওঁলোকে অপৰাধ কৰিছে অসমৰ জাতীয় অপৰাধত তেওঁলোকে জড়িত এই কথা আমি সকলোৱে উপলব্ধি কৰিছোঁ আজি আপোনালোকে সকলোৱে জানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী আজি তেওঁ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে বিজেপিয়ে ঘোষণা কৰিছে আজি ডিব্ৰুগড়ত পদাৰ্পণ কৰিয়ে কৈছে যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিবোৰ ইচ্ছা কৰিছে ইয়াক কাৰ্যকৰী কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিব তাৰ মানে দিল্লীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই জাপি দিয়া এই কা আইনখন কাৰ্যকৰী কৰিবৰ কাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সৰ্বতো প্ৰকাৰ প্ৰচেষ্টা হাতত ল'ব তাৰ মানে আজি ডিব্ৰুগড়ত ভৰি দিয়েই সৰ্বানন্দ সোণোৱালে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী গুৰুত্বপূৰ্ণ মন্ত্ৰী তেওঁ জানে এই দায়িত্বটো এই সিদ্ধান্ত কা জাপি দিয়া দিনটোতে অসমত ডিব্ৰুগড় লোকসভাত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি ভৰি দিছে পদাৰ্পণ কৰিছে তাৰ মানে জাতিটোক হত্যা কৰা জাতিটোক নিষেধ কৰা ষড়যন্ত্ৰৰ প্ৰথম দিনটোত সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড়ৰ মাটিত অসমৰ মাটিত ভৰি দিছে গতিকে এই যিটো জাতীয় অক্ষমণীয় অপৰাধ এই অপৰাধ অসমৰ ৰাইজে কেতিয়াও কোনো কাৰণতে কেতিয়াও তেওঁলোকক ক্ষমা নকৰে ইয়াৰ বিৰুদ্ধে ইয়াৰ তেওঁলোকৰ এই যিটো জাতিধ্বংসী সিদ্ধান্তৰ প্ৰতি তেওঁলোকৰ মৌন সমৰ্থন ইয়াৰ বিৰুদ্ধে অসমৰ ৰাইজে তেওঁলোকক সমুচিত প্ৰত্যুত্তৰ দিব সময়ৰ ইতিহাসত তেওঁলোক জাতিটোৰ এগৰাকী খলনায়ক হিচাপে লিপিবদ্ধ হৈ থাকে।